মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ লগত এই চিংগনিয়াম বিধৰ বিষয়ে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আচলতে এই চিংগনিয়ামডালৰ শ্বৰ্ট ভিডিঅ' মই এটা মোৰ চেনেলত শ্বেয়াৰ কৰিছোঁ আৰু আজি মই এই চিংগনিয়ামৰ যিখিনি সৰা পাত আছে সেইখিনিও গুচাই দিম আৰু লগতে আপোনালোকক দেখুৱাই দি আছোঁ যে এইবিধ কেনেকুৱা হয় আৰু চেচুকীয়া ঠাইত তাৰমানে যিটো অলপ ছাঁ পৰা ঠাইত কেনেকৈ আমি ৰুলে বহুত বাঢ়ি যায় সেইটো মই আপোনালোকক দেখুৱাই আছোঁ। আৰু এয়া মোৰ মাটিতে লগোৱা আছে, মানে গ্ৰাউণ্ডৰ মাটিতে লগোৱা আছে, টাবত লগোৱা নাই। টাবত লগোৱা মোৰ আছে, কিন্তু মই আজি আপোনালোকক এই গ্ৰাউণ্ডত লগোৱা যিখিনি আছে সেইখিনিহে দেখুৱাই দিম। এয়া চাওক, একদম মাটিত লগোৱা আছে আৰু এইবিলাক ইয়াৰ এনেকৈ ওলাই গৈছে নতুনকৈ আৰু মানে মাটিত ঠাল ঠেঙুলি। এইবিলাক যদি আমি ৰুই দিওঁ আৰু এইবিলাকো হৈ যাব। এতিয়া বহুত ওলাই যায় যিহেতু মাটিত থাকে, গতিকে মাটি দি চাৰিওফালে এনেকৈ ঠাল ঠেঙুলি উলিয়াই দিয়ে। এয়াও হৈ যাব আগফালে। আমাৰ ঠিক কচুৰ নিচিনা হয় এইবিলাক, কচুবিলাকৰ যেনেকৈ ওলাই যায় ইয়াৰো তেনেকৈ ওলাই যায়। এয়া চাওক, বহুত ধুনীয়া হৈছে। আৰু এইখিনি মই ছাঁ পৰা ঠাইত লগাই থৈছোঁ, কাৰণ আমাৰ টাবত যেতিয়া আমি লগাওঁ তেতিয়া আমি ছাঁ পৰা ঠাইত ৰাখিব লাগে বা আমাৰ কেতিয়াবা মৰিও যায়। কিন্তু আমি যেতিয়া এনেকৈ লগাই থওঁ ই সাধাৰণতে মৰি নাযায় আৰু এনেকৈ বহুত ঠাই আগুৰি মানে ধুনীয়াকৈ থাকে। এয়া চাওক, বহুত ধুনীয়া হৈছে, কালাৰটোও বহুত ধুনীয়াকৈ আহিছে। আৰু মই ইয়াত একো সাৰ প্ৰয়োগ কৰা নাই, যিহেতু ই মানে গ্ৰাউণ্ডৰ মাটিত আছে, তাৰ পৰাই যিমান পাৰে ই সাৰ শুহি লয়। তেনেকুৱা ইমান ৰিচ সাৰো নালাগে ইয়াক। যেতিয়া আমি টাবত কৰোঁ তেতিয়াও এনেকুৱা ৰিচ সাৰ নালাগে, কিন্তু যিহেতু মাটিত কৰিছোঁ মই একদম সাৰ দিয়া নাই। এয়া চাওক কি ধুনীয়াকৈ চাৰিওফালে ভেইনবিলাক ওলাই গৈছে। ইয়াতো তেনেকুৱা হৈছে। আৰু মোৰ চবতকৈ ভাল লাগে কালাৰটো বহুত ধুনীয়াকৈ আহিছে। ই এনেকৈ গৈ গৈ এনেকৈ এখন ৱালত ই বগাই গৈছে, বহুত ওপৰলৈকে বগাই গৈছে আৰু বহুত ধুনীয়া লাগে এনেকৈ বগাই গ'লে। ইয়াৰ ফুলো ওলায় কচুৰ ফুলৰ দৰে। তেতিয়া ইয়াক মই যেতিয়া ফুল ওলায় আৰু শুকান দিন আহে তেতিয়া ইয়াক মই প্ৰুনিং কৰি দিম আৰু তেতিয়া ধুনীয়া লগা হ'ব। মানে নেক্সট ইয়াৰৰ কাৰণে ই আকৌ ধুনীয়াকৈ ওলাব, মানে নেক্সট ছামাৰৰ কাৰণে। এইটো গৰমৰ দিনত বেছি ইয়াৰ গ্ৰ' হয়। ইয়াতো বহুত মোৰ এনেকুৱা মানে চিন্তি ফুল আছে। এতিয়া কলি আহিব আৰু ধুনীয়াকৈ এইডালৰ কলি আহিবই ধৰিছে এনেকুৱা। তাৰ লগতে মই যিহেতু এইখিনি ধুনীয়াকৈ ছাঁ পৰে তাত মই লগাই থৈ দিছোঁ। আৰু চবতকৈ ডাঙৰ কথা, মই ইয়াৰ পৰা বহুত নতুন নতুন পুলি বনাইছোঁ, কাৰণ ইয়াতে এনেকৈ আহিয়ে থাকে, ওলায়ে থাকে। আমাৰ মানে টাবত ৰোৱাৰ যিমানবিলাক আহে, টাবত আমি সৰুকৈও ৰাখিব পাৰোঁ, কিন্তু টাবত ওলোৱাবিলাকৰ যিমান আহে তাতকৈ ইয়াত বহুত বেছি আহে যেতিয়া গ্ৰাউণ্ডৰ মাটিত লগোৱা হয়। চব ইয়াত এইবিলাক ৰাখি দিলে, মানে মাটিত লগাই দিলে এইবিলাক হৈয়ে যাব, একো দিগদাৰী নাই। এনেকৈ চাওক, এইখিনি মই আজি যিমানখিনি পকা পাত আছে আকৌ ছিঙি দিবলৈ ওলাইছোঁ, তেতিয়াহ'লে দেখিবলৈ বহুত ধুনীয়া হয়। পকা পাতখিনি যদি গুচাই দিওঁ তেতিয়া বহুত ধুনীয়া লগা হয়। এনেকুৱা পাতবিলাক গুচাই দিব লাগে, নিজে নিজেও পকি সৰি যায়, তেতিয়া এনেকুৱা এটা কালাৰ হয়। পকিলে মই আপোনালোকক দেখিছোঁ, পকিলে এনেকুৱা পাতৰ কালাৰটো এনেকুৱা আহি যায় একদম। তেতিয়া গুচাই দিব পাৰি, মই অলপ আগে আগে দি দিওঁ গুচাই। কেতিয়াবা সময়ৰ নাটনি হ'লে এনেকুৱাও হৈ যায়, কিন্তু যিমান পাৰি মই চাফাকৈ যদি ৰাখোঁ তেতিয়াহ'লে দেখিবলৈ বহুত ধুনীয়া হয়। ঠিক আছে, আজি ভিডিঅ'টো এইখিনিয়ে, আৰু নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই।